আজি খবর ANPR টেকনোলজি রাজপথত বিভিন্ন সময়ত বিভিন্ন পরিস্থিতিত টোল প্লাজার যন্ত্রণার সম্মুখীন কম বেশি পরিমাণে প্রায় সকলো যাত্রী হয়েছে বিভিন্ন সময়ত টোল প্লাজার কর্মীর দাদাগিরি টোল প্লাজার অত্যাধিক কর আদায় করারও বহু খবর সংবাদ মাধ্যমত সম্প্রচার হয়েছে এতিয়া আৰু যাত্রী এনে যন্ত্রণার সম্মুখীন হব নালাগে দেশৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা নোহোৱা হৈ পৰিব সকলো টোল প্লাজা টোল প্লাজাৰ এনে যন্ত্ৰণা নিৰাময় কৰাৰ উদ্দেশ্যে কেন্দ্ৰীয় চৰকাৰে শেহতীয়াকৈ গ্ৰহণ কৰিছে এক বিশেষ প্ৰযুক্তি এই প্ৰযুক্তিৰ নাম হৈছে অটোমেটিক নম্বৰ প্লেট ৰেকগনিশ্যন অৰ্থাৎ সংক্ষেপত ANPR ইতিমধ্যে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে ভাৰতৰ ৰাজপথত এই প্ৰযুক্তি প্ৰৱৰ্তনৰ কথা সংসদত ঘোষণা কৰিছে ভাৰতৰ ৰাষ্ট্ৰীয় ঘাইপথ পৰিবহণ মন্ত্ৰালয়ে ইতিমধ্যে এই প্ৰযুক্তি ব্যৱহাৰৰ কামো আৰম্ভ কৰিছে ভাৰতৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে ৰাজস্থানত ভাৰতমালা আঁচনিৰ অধীনত নিৰ্মাণ কৰি থকা গ্ৰীন ফিল্ড এক্সপ্ৰেছ ৱেত নাথাকিব কোনো ধৰণৰ টোল প্লাজা 1224 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পথছোৱাই সংযুক্ত কৰিব পঞ্জাব হাৰিয়ানা ৰাজস্থান আৰু গুজৰাটক ভাৰতৰ সৰ্বপ্ৰথম এই পথছোৱাটি আৰম্ভ হ'ব অটোমেটিক নম্বৰ প্লেট ৰেকগনিশ্যন অৰ্থাৎ ANPR টেকনলজি যাৰ বাবে পথছোৱাত নাথাকিব কোনো ধৰণৰ টোল প্লাজা কিন্তু কি এই ANPR বা অটোমেটিক নম্বৰ প্লেট ৰেকগনিশ্যন প্ৰযুক্তি ইয়াৰ পৰা যাত্ৰীৰ কি লাভ হ'ব আহক জানো এই প্ৰযুক্তিৰ পৰা যাত্ৰীয়ে পাব পৰা সুবিধাসমূহ কি কি এবাৰ চাওক এই প্ৰযুক্তিৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্দিষ্ট দূৰত্বত কিছুমান স্কেনাৰ মেচিন স্থাপন কৰা হ'ব যিয়ে প্ৰতিখন বাহনৰ নম্বৰ প্লেট স্কেন কৰি বাহনখনে কিমান দূৰ যাত্ৰা কৰিছে সেয়া নিৰ্ধাৰণ কৰিব ৰাষ্ট্ৰীয় ঘাইপথত প্ৰৱেশৰ লগে লগে স্কেনাৰ মেচিনে বাহনখনৰ নম্বৰ প্লেট স্কেন কৰাৰ পাছত পৰৱৰ্তী স্কেনাৰ মেচিনসমূহে বাহনখনৰ যাত্ৰাৰ মুঠ দূৰত্ব নিৰ্ধাৰণ কৰিব আৰু সেই অনুপাতে বাহনখনত সংযুক্ত ফাষ্ট টেগৰ পৰা ধন কৰ্তন কৰা যাব অৰ্থাৎ এই প্ৰযুক্তিৰ ফলত কোনো বাহনেই ৰাষ্ট্ৰীয় ঘাইপথত যিমান দূৰ যাত্ৰা কৰে সিমানহে কৰ আদায় দিব লাগিব তদুপৰি টোল প্লাজাৰ যানজঁটৰ সমস্যাৰ পৰাও যাত্ৰীসকলে সকাহ পাব গতিকে সকলোৱে আশা কৰিছে যে এই প্ৰযুক্তিৰ ভাৰতত শীঘ্ৰেই প্ৰচলন হ'ব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত